নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। সো বন্ধুসকল, বৰ্তমান সময়ত অসম পুলিচৰ কাৰণে সকলো কেণ্ডিডেটে প্ৰিপেয়াৰেশ্যন কৰিব পৰা নাই। সো আজি মই এইটো ভিডিঅ'ত ঘৰতে থাকি কি কি প্ৰিপেয়াৰেশ্যন কৰিব অসম পুলিচৰ কাৰণে সেইবোৰ আপোনালোক ক'বলৈ চেষ্টা কৰিম। যদি আপোনালোকে ভিডিঅ'টো চাই তেতিয়াহ'লে বহুত উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। আৰু ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে আপোনালোকক এটি অনুৰোধ জনাইছোঁ, যদি মোৰ ইউটিউব চেনেলত নতুন হয় তেতিয়াহ'লে এনেধৰণৰ ভিডিঅ' ডিফেন্সৰ ৰিলেটেড আৰু লগতে বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট যিবিলাক কথা জানিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰিব। চ' বলক আজি এই ভিডিঅ'টি আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আপোনালোকে ঘৰতে থাকি যিবিলাক প্ৰেক্টিছ সেইবিলাক আপোনালোকে কৰিব পাৰে। চ' তাৰ ভিতৰত মই কৈছোঁ যে আপোনালোকে ৰোগা কৰক সদায় ৰাতিপুৱা 20 মিনিট ৰোগা কৰক। ৰোগা কৰিলে কি হ'ব, শৰীৰটো ভালে থাকে। চ' আপোনালোকে সদায় ৰোগা কৰক আৰু লগতে মাইণ্ডটো স্থিৰ হয় যেতিয়া আপোনালোকে ৰোগা কৰে। চ' তেনেধৰণৰ ৰোগা আছে, আপোনালোকে যদি ৰোগা কৰিব নাজানে তেতিয়াহ'লে আপোনালোকে ইউটিউবত চাব পাৰে। ইউটিউবত বিভিন্ন ধৰণৰ ৰোগাৰ যিবিলাক ষ্টেপ আছে সকলোবিলাক ষ্টেপ সুন্দৰভাৱে দিয়া আছে। চ' আপোনালোকে ইউটিউবত চাই সেই ৰোগাবিলাক কৰিব পাৰিব। চ' এইটো ফাৰ্ষ্ট ষ্টেপ। তাত পিছৰটো হৈছে আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে ঘৰতে যিবিলাক প্ৰেক্টিছ আছে, যেনে স্কিপিং কৰিব পাৰে ৰাতিপুৱা ডেইলি 100 বাৰ কৰিব পাৰে। আৰু লগতে স্কিপিঙৰ লগতে আপোনালোকে কি কৰিব, মাউণ্টেইন ক্লাইম্বাৰ যিটো প্ৰেক্টিছ আছে সেই প্ৰেক্টিছটো কৰিব পাৰে। লগতে মোৰ এই ভিডিঅ'ত যিকেইটা কাষতে যিটো ভিডিঅ' দি দিছোঁ, যিকেইটা ভিডিঅ' দিছোঁ এইকেইটা হৈছে প্ৰেক্টিছৰ ভিডিঅ'। চ' আপোনালোকে এই প্ৰেক্টিছকেইটা চাই চাই কৰিব পাৰিব। আৰু লগতে আপোনালোকে যে আৰু বেলেগ যদি প্ৰেক্টিছ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইউটিউবত চাৰ্চ কৰিব পাৰিব। আপোনালোকে চাৰ্চ কৰি যিবিলাক প্ৰেক্টিছ থাকিব সেইবিলাক আপোনালোকে ফ'ল' কৰি ঘৰতে কৰিব পাৰিব। চ' এইকেইটা আপোনালোকে যদি সদায় ডেইলি যদি কৰে তেতিয়াহ'লে আপোনালোকৰ শৰীৰটো ষ্ট্ৰং হৈ থাকিব, ৰানিঙত কোনো অসুবিধাৰ সৃষ্টি নহয় আৰু লগতে লং জাম্পত কোনো অসুবিধাৰ সৃষ্টি নহয়। তেনেধৰণৰ বহুতো ভিডিঅ' আছে ইউটিউবত, আপোনালোকে চাৰ্চ কৰি চাব পাৰিব। চ' এইটো আছিলে আপোনালোকে প্ৰেক্টিছ কৰাৰ ওপৰত। তাৰপিছত আপোনালোকে কি কৰিব, অসম পুলিচৰ কাৰণে যিহেতু ৰিটেন এক্সাম হ'ব, ৰানিং পাছ কৰাৰ পিছত ৰিটেন এক্সাম হ'ব, সেই ৰিটেন এক্সামৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰেশ্যন কৰিব পাৰে। যদি আপোনালোকে যদি অসম পুলিচৰ যিখন চিলেবাছ কি চিলেবাছ আহিব সেই বিষয়ে যদি নাজানে তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই এটা ভিডিঅ' লিংক দিছোঁ, মোৰ ভিডিঅ' এটা আছে, সেই ভিডিঅ'টোত সকলোবিলাক দিয়া আছে যে ৰিটেন এক্সামত কি কি বিষয়ৰ ওপৰত কিমান মাৰ্কছ আহিব, কোনকেইটা বিষয় আহিব, সকলোবিলাক দিয়া আছে। চ' সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে। চ' আপোনালোকে ৰিটেন এক্সামৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰক। যিবিলাক চিলেবাছত আহিব মেথছ, ইংলিছ, জেনেৰেল নলেজ এইবিলাক আপোনালোকে চাই থাকিব ঘৰতে, কিয়নো এতিয়া কোনো কাম নাই, ঘৰতে থাকিব লগা হৈছে। চ' আপোনালোকে যিখন ছাবজেক্ট নোৱাৰোঁ নিচিনা পাৰে, যিখন ছাবজেক্ট আপোনালোকৰ কাৰণে টান হয় সেইখন ছাবজেক্ট আপোনালোকে কভাৰ কৰিবলৈ চেষ্টা কৰক, কিয়নো এইকেইদিন কোনো ধৰণৰ ইণ্টাৰভিউ নহয়, কিয়নো ঘৰতে সকলোবিলাক থাকিব লগা হ'ব। চ' আপোনালোকে যিমান পাৰে ৰিটেন এক্সামৰ কাৰণে যিখন চিলেবাছ সেইখনত কভাৰ কৰিবলৈ চেষ্টা কৰোঁ, কিয়নো আসাম পুলিচে নহয় বিভিন্ন ধৰণৰ চাকৰিত এনেধৰণৰ সেইখনে আহিব, মানে কি বিভিন্ন ধৰণৰ ইণ্টাৰভিউ যদি দিয়ক, যেনে গেট ফৰ ইণ্টাৰভিউ কাৰণে যিখন চিলেবাছ অসম পুলিচৰ সেইখন চিলেবাছেই আহিব, সকলো ধৰণৰ একেই আহে চিলেবাছ। চ' অসম পুলিচৰ প্ৰিপেয়াৰেশ্যন কৰাৰ লগতে বেলেগ যিবিলাক এক্সাম সেইটো প্ৰিপেয়াৰেশ্যন হৈ যাব। চ' এইটোৱে আছিল আজি ভিডিঅ'টো। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, আৰু যদি মোৰ ইউটিউব চেনেলত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ইউটিউব চেনেলটি, তেতিয়াহ'লে তলতে ৰঙা বুটামটো আছে ছাবস্ক্ৰাইব বুটামত, সেই ছাবস্ক্ৰাইব বুটামত টিপি দিব, আৰু লগতে এটা বেল আইকন ওলাব তাত ক্লিক কৰি দিব, যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰে। চ' যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' আজিলৈ ইমানেই আছিল, নমস্কাৰ, জয় অসম।